ৱেলকাম টু দ্য প্ৰেজেটেশ্যন মাইছেল্ফ হিমাংশু শইকীয়া আই এম এ ষ্টুডেণ্ট অফ বাহনাক কলেজ ডিপাৰ্টমেণ্ট অফ জুলজি বি এছ চি থাৰ্ড ছেমিষ্টাৰ টুডে আই এম হিয়াৰ টু প্ৰেজেণ্ট মাই স্মল টপিক অফ বটানী দ্য টপিক ইজ উইট ইণ্ট্ৰডাকশ্যন বিশ্বৰ মূল জনসংখ্যা বা পপুলেশ্যনৰ এক গুৰুত্বপূৰ্ণ অংশৰ বাবে ঘেহু বা উইতেই হৈছে মূল শস্য বা ক্ৰ'প ঘেঁহু বা উইতেই হৈছে পৃথিৱীৰ আটাইতকৈ বেছিকৈ খেতি কৰা শস্য বা ক্ৰ'প পৃথিৱীৰ প্ৰায় বাইছ শতাংশ ঘিঁহুবি দিয়াৰ খেতি কৰা হয় বৰ্তমানলৈকে ঘেঁহুৰ প্ৰায় পঁচিছটা প্ৰজাতি বাছপৃ চিনাক্ত কৰিব পৰা গৈছে ঘেঁহু বা উইটৰ ভালেমান পৰিমাণৰ পুষ্টি বা নিউট্ৰিয়েণ্ট পোৱা যায় চাইণ্টিফিক ক্লাছিফিকেশ্যন অফ উইট উইথ পেচি ফেমিলিৰ অন্তৰ্গত আৰু ইয়াৰ জিনছ হৈছে ত্ৰিটিকাম হুইটৰ বৰ্তমানলৈকে পঁচিছটা প্ৰজাতি চিনাক্ত কৰিব পৰা গৈছে অৰিজিন অফ উইত প্ৰায় চাৰি হাজাৰ বি চিত দক্ষিণ এছিয়াত ঘেহুৰ উৎপত্তি ধৰা পৰিছিল বুলি কোৱা হয় গেহু বা উইত বনৰীয়া ঘাঁহৰ পৰা বিকশিত হৈছিল বুলি ধৰা হয় মৰ্ফলজি অফ উইট গেহু সাধাৰণতে এক মিটাৰ পৰ্যন্ত ওখ হয় ইয়াৰ এটা মূল কাণ্ড বা ষ্টেম্প থাকে আৰু লগতে দুটা বা তিনিটা টিলাৰ থাকে টিলাৰ হৈছে কিছুমান অতিৰিক্ত কাণ্ড বা ষ্টেম যি উদ্ভিদৰ মেইন চুটৰ পৰা বিকশিত হয় ঘেঁহুৰ পাতৰ আৱৰণ থাকে প্ৰত্যেকটো নদ বা কাণ্ডৰ গুড়িৰ পৰা পাতবোৰ বিকশিত হয় ঘেঁহুৰ স্পাইকৰ দ্বাৰা ইয়াৰ আগ অংশত ত্ৰিছটাৰ পৰা পঞ্চাছটা বীজ উৎপন্ন হয় বেলেগ বেলেগ ভেৰাইটি আৰু গ্ৰয়িং কণ্ডিশ্যনৰ ওপৰত নিৰ্ভৰ কৰি ঘেঁহুৰ বীজবোৰৰ ওজন প্ৰায় ত্ৰিছৰ পৰা ষাঠি মিলিগ্ৰামৰ ভিতৰত হ'ব পাৰে ঘেঁহুৱে চেল্ফ পলিনেশ্যন বা চব্ৰডাক্ট যুগৰ দ্বাৰা বংশবিস্তাৰ কৰে মেজৰ কাল্টিভেটেড স্পিচিছ অব হুইট ইন ইণ্ডিয়া ঘেঁহুৰ প্ৰায় পঁচিছটা প্ৰজাতি বা স্পিচিছ পোৱা যায় যদিও সকলোবোৰ স্পিচিছৰ খেতি সমানে কৰা নহয় ভাৰতত মূলতঃ তিনিটা প্ৰজাতিৰ বা স্পেচিছৰ খেতি আটাইতকৈ সৰ্বাধিক ৰূপত কৰা যায় এক নম্বৰ হ'ল ত্ৰিত্ৰাম এষ্টিভাম ইয়াক চাপাটি আৰু বেকাৰীৰ জাতীয় সামগ্ৰীসমূহ প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা হয় দুই নম্বৰ হৈছে ত্ৰিটিকাম দুৰম ইয়াক চুজি মেক্ৰণী আদি সামগ্ৰীসমূহ তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় আৰু তিনি নম্বৰ প্ৰজাতি হৈছে ত্ৰিটিকাম টিকম ইয়াক ফ্লেট বেডছ আদি প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা হয় ইউজেছ হফ হইড পৃথিৱীৰ মূল জনসংখ্যা প্ৰায় তিনিভাগৰ এভাগতকৈও বেছি লোকৰ আহাৰৰ মূল উপাদান হৈছে ঘেঁহুৰে তৈয়াৰ কৰা খাদ্যবস্তু ঘেঁহু বহুতো বেকাৰীজাতীয় সামগ্ৰী যেনে কেক কুকিজ মেক্ৰনী পাস্তা আদি তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় ঘেঁহু বিভিন্ন চচ আৰু কনফেকশ্যনাৰী সামগ্ৰী প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা হয় ঘেঁহুৰ খেৰ গৰু বা জীৱ জন্তু খাদ্য হিচাপে আৰু মাছৰুম বা কাঠফুলাৰ কাল্টিভেশ্যনত ব্যৱহাৰ কৰা হয় কনক্লুজন ঘেঁহু আমাৰ বাবে অতি গুৰুত্বপূৰ্ণ শস্য বা ক্ৰপ ঘেঁহুৰ খেতি ইয়াৰ বীজৰ বাবে কৰা হয় আৰু ই পৃথিৱীৰ আটাইতকৈ বহুলভাৱে খেতি কৰা কৃষি শস্য ইয়াৰ খেতি প্ৰায় দুশ বিশ দশমিক চাৰি নিযুত হেক্টৰ কৃষিভূমিত কৰা হয় ভাৰত ঘেঁহু উৎপাদন কৰা পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশ ভাৰতৰ কৃষি উদ্যোগ অৰ্থনীতি আৰু উপভোক্তাসকলৰ বাবে ঘেহু উৎপাদন অতিকৈ গুৰুত্বপূৰ্ণ ঘেঁহু হৈছে কাৰ্বহাইড্ৰেটৰ এক মূল উৎসৱ বা চৰ্চ থেংক ইউ